Titabar tatha Jorhat bakhir babe bhal khobor Titabarar juba byabohai Pankaj Khoikiai arambho korise eta udyog protisthan Biodegradable carry bags Itimothe ami sokole jano je plasticor carry bage poribekhor khyoti korise aru Bharat sarkare 2022r 1 julait bazarot sampurno rupe nikhitho korise plasticor byabohar গটিকে হেই লক্ষ্য করিয়ে টিটাবৰৰ যুৱ ব্যৱসায়ী পংকজ হৈকিয়াই নতুনকৈ এটা সম্পূৰ্ণ হেউজ প্ৰকল্পৰ পৰিকল্পনা কৰিছে আৰু ই 100% পচন সাৰ আৰু জৈৱ বিঘ্নিত একক টিটাবৰ তাতৈগাঁও স্থাপন কৰা হৈছে বায়োডিগ্ৰেডেবল কেৰি বেগছৰ প্ৰতিষ্ঠান শুভ উদ্বোধন কৰা হল সমগ্ৰ যোৰহাটৰ প্ৰথমটো ইউনিটৰ ফিটাকাটি শুভ উদ্বোধন কৰে উপায়ুক্ত পুলক মহন্তই সমগ্ৰ প্ৰকল্পটো প্ৰকৃতিৰ প্ৰতি সম্পূৰ্ণৰূপে পৰিবেশ অনুকূল ই এক অপ্লাষ্টিক পদাৰ্থ ইয়াক গুম ধানৰ দানাৰে তৈয়াৰ কৰা হয় সমাহর ভিতৰত মাটিৰ সৈতে আৱৰ্জনা নিষ্কাশন কৰা হ'ব এই প্ৰকল্প সম্পূৰ্ণৰূপে হেউজ পৰিবেশৰ সৈতে জড়িত এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে টিটাবৰৰ সিভিল এছডিও টিটাবৰৰ পৌৰপতি ৰূপাৰত হৈকৰ লগতে কেইবাজনো স্থানীয় ব্যক্তি আমাৰ এই প্ৰজেক্টটো বায়োডিগ্ৰেডেবল এণ্ড নন প্লাষ্টিক 100% কম্পোষ্টেবল এটা প্ৰডাক্ট হয় আমি মাৰ্কেটত যেতিয়া গম পাইছিলোঁ যে 2022 চনৰ 1 জুলাই তাৰিখে ওৱান টাইম ইউজ যিখিনি আমাৰ প্লাষ্টিক কেৰি বেগ আছিলে সেই কেৰি বেগখিনি বন্ধ হৈছিলে তাৰপিছত মই বিভিন্ন চ'ৰ্চ যোগেদি মই গোটেইখিনি বস্তু ছাৰ্ভে কৰিছিলোঁ ভাৰতৰ বিভিন্ন জেগাত মই গৈছিলোঁ গৈ মই গোটেই বস্তুবিলাক ছাৰ্ভে কৰি মই দেখিলোঁ যে গভ অফ ইণ্ডিয়াই এটা নতুন গ্ৰীণ প্ৰজেক্ট এটা উলিয়ালে যিটো গ্ৰীণ প্ৰজেক্টত এইটো কৰ্ণ ষ্টাৰ্চ যিটো আমাৰ মাকৈ দানাৰ পৰা এই বস্তুটো প্ৰস্তুত হৈছে এই বস্তুটো আমাৰ যিটো প্ৰডাক্ট সেই প্ৰডাক্টটো 160 ডেইজত সম্পূৰ্ণৰূপে পানী বায়ু মাটি স্পৰ্শলৈ যদি আহে তেতিয়া 100% কম্পষ্ট হৈ যায় যিটো বস্তু আমি আগতে দেখিছিলোঁ যে প্লাষ্টিকটো 100 বছৰ লাগে কম্পষ্ট হওঁতে হওঁতে আৰু সেইবাবে আমাৰ পৰিৱেশটোত বহুত অনিষ্ট কৰিলে তেতিয়া আমি নিজেও অলপ ভুক্তভোগী আমি দেখিলোঁ আমাৰ গাঁৱৰ আমাৰ চহৰ আমাৰ গোটেই বস্তুবিলাক আমি দেখিলোঁ যে প্লাষ্টিকে যথেষ্ট অনিষ্ট কৰিলে সেইবাবে আমি যথেষ্ট বিজ্ঞ লোকৰ লগত মই এই বিষয়ে যথেষ্ট আলোচনা কৰিছিলোঁ কৰাৰ পিছত মই এই প্ৰজেক্টটো যেতিয়া গম পাই মই গোটেই বস্তুটো ছাৰ্ভে কৰি মই সিদ্ধান্ত ল'লোঁ যে আমাৰ যোৰহাট ডিষ্ট্ৰিক্টত বিশেষকৈ আমাৰ তিতাবৰত মই এটা বায়োডিগ্ৰেডেবল নন প্লাষ্টিক 100% কম্পষ্টেবল বেগৰ এটা ইউনিট মই বহাবলৈ আৰম্ভ কৰিলোঁ আৰু সেই চাওঁতে চাওঁতে আজিৰ পৰা প্ৰায় 1 বছৰৰ ভিতৰত মই এই গোটেই ইণ্ডাষ্ট্ৰিটো বহাবলৈ সক্ষম হ'লোঁ তথাপিও মোৰ এটা চালুকীয়া অৱস্থা গতিকে মই ভৱিষ্যতে ৰাইজৰ সহায় সহযোগ কামনা কৰিলোঁ ৰাইজৰ সহায় সহযোগ মানে এইটোহে যে আপোনালোকে প্লাষ্টিকটো পৰিহাৰ কৰি আপোনালোকে কম্পষ্টেবল যিটো নন প্লাষ্টিক বেগ সেইটো আপোনালোকে ব্যৱহাৰ কৰক আৰু আমাৰ পৰিৱেশটো সুৰক্ষিত কৰক